Namaskar bondhokol apnalukok swagatam janaisu Advance Assam YouTube Channel or oino eta video loi. Bondhokol Magh bihu ahi ase. Nahoyne gotike Magh bihur meji zui korat kun saita bostu orpon korile monor hokolu akha puran hoy. Kun saita bostu bor apuni janene jodatu pohota boise. Gotike janibolo video tor hekoloke nishchoy sai thakibo. Aru iar logote ketaman astu ithano fek loisu. Gotike bolokson video tu arambho koru. প্রথম তো হইছে ভারতৰ সকলোতকৈ ধনী ভিখাৰীজনৰ নাম জানেনে বা কেতিয়াবা দেখিছেনে জি জনৰ 80 লাখ টকাৰ দুটা এপাৰ্টমেন্ট আছে আচৰিত নহয়নে মই আপোনালোকক নিশ্চয় দেখাম গটিকে চাই থাকিব ভারতৰ সকলোতকৈ ধনী ভিখাৰীজনৰ নাম হৈছে ভারত জেন সাকসুন দুই নম্বৰটো হৈছে বন্ধু অকল আপোনালোকে নিশ্চয় জানে ৰাবনে হিতাক অপহৰণ কৰাৰ কথা নহয়নে কিন্তু ৰাবনে হিতাক অপহৰণ কৰাৰ আগতে আন এগৰাকী মহিলাক অপহৰণ কৰিছিল কোনবাৰ হে মহিলা গৰাকী আপুনি জানেনে ভাবি চাওকচোন আপোনাক 10 ছেকেণ্ড সময় দিছো আৰু উত্তৰটো নিশ্চয় কমেন্ট কৰি জনাব রাবনে হিতাক অপহরণ করার আগতে রামর মাক কখৈলাক অপহরণ করেছিল আপনি ইয়ার আগতে জানেছিল নে তিন নম্বৰটো হৈছে মোগলৰ সম্ৰাটসকলে নিজৰ মহাৰাণীৰ দেখ ৰখি হিচাপে হিজৰাসকলক কিয় ৰাখে আপুনি ইয়াৰ কাৰণ জানেনে জানিলে কিন্তু আচৰিত হ'ব গতিকে জানিবলৈ চাই থাকা মুগল সম্রাটৰ বহুকেইগৰাকী ৰাণী হোৱাৰ বাবে সকলোকে সময় দিব পৰা নাছিল যাৰ বাবে ৰাণীসকলে দেখৰখীৰ হৈতে গোপন সম্পৰ্ক গঢ়ি তুলিছিল আৰু ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ সম্রাটে ৰাণীসকলৰ দেখৰখী হিচাপে হিজৰাসকলক ৰাখিছিল সারি নম্বৰটো হৈছে যেতিয়া কোনোবাই গান গায় তেতিয়া ভোকেল কোডৰ মুভমেন্ট কেনেকুৱা হয় আপুনি কেতিয়াবা দেখিছেনে নে দেখা নহুনাবোৰেটো আপোনালোকৰ বাবে লৈ আহোঁ কিন্তু আপোনালোকে লাইক এটা কৰিবলৈ কনজুস কৰে এতিয়া লাইক এটা কৰি দিয়কচোন যেতিয়া কোনোবাই গান গায় তেতিয়া ভোকেল কোডৰ মুভমেন্ট কেনেকুৱা হয় চাওকচোন নম্বৰটো হৈছে কোনটো মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ শব্দ জোৰেৰে শুনিলে কাণ আৰু মগজুৰ সম্পৰ্ক ছিঙি দিয়ে যাৰ বাবে মানুহজনৰ মৃত্যু পৰ্যন্ত হ'ব পাৰে সেই আচৰিত মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ শব্দ আপোনালোকক শুনোৱাৰ লগতে দেখুৱাম গতিকে চাই থাকক হে আচৰিত মিউজিকেল ইনষ্ট্ৰুমেণ্টৰ নাম হৈছে গ্লাছ হাৰমনিকা চাওকচোন
6 নম্বৰটো হৈছে কোনখন দেখত 1960 চনত এনে এখন কাৰ নিৰ্মাণ কৰি উলিয়াইছিল যিখন কাৰ মদ খাই ষ্টাৰ্ট কৰিলে ষ্টাৰ্ট নহয় উলুটাই ধোঁৱা আৰু পানীহে মুখলৈ ছটিয়াইছিল আচৰিত নহয়নে মই আপোনালোকক নিশ্চয় দেখাম গতিকে চাই থাকক এই কারখন 1960 চনত জার্মানৰ নিৰ্মাণ কৰিছিল সাকসুন হাত নম্বৰটো হৈছে আপোনালোকে ড্ৰোন নিশ্চয় দেখিছে নহয়নে কিন্তু কোনখন ড্ৰোনে 1 ছেকেণ্ডত 200 কিলোমিটাৰ বেগেৰে গতি কৰিব পাৰে আচৰিত নহয়নে আপোনালোকক মই নিশ্চয় দেখাম গতিকে চাই থাকক হে ড্ৰোনখনৰ নাম হৈছে DRL Racer X ৰাছিয়াত নিৰ্মাণ কৰি উলিয়াইছে সাকসন আঠ নম্বৰটো হৈছে আমাৰ দেশৰ ৰাষ্ট্ৰীয় মিঠাই কি মই ভাবো আপোনালোকে নিশ্চয় জানে গতিকে কমেন্ট কৰি জনাবলৈ একেবাৰে কঞ্জুচী নকৰিব আমাৰ দেশৰ ৰাষ্ট্ৰীয় মিঠাই হৈছে জেলেপি আপুনি জেলেপি খাই ভাল পায়নে জনাবচোন নৌ নম্বৰটো হৈছে ভাৰতৰ বৰ্তমান কোনজন ব্যক্তিয়ে বিনামূলীয়াকৈ হেলমেট বিতৰণ কৰি আছে আৰু কিয় কৰি আছে আপুনি ইয়াৰ কাৰণ জানেনে জানিলে কিন্তু আচৰিত হ'ব মই আপোনালোকক নিশ্চয় জনাম কিন্তু এতিয়ালৈকে যদি ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰা নাই প্লিজ কৰি দিয়ক বিহাৰৰ ৰাঘৱেন্দ্ৰ কুমাৰ নামৰ ব্যক্তিজনে বৰ্তমান বিনামূলীয়াকৈ হেলমেট বিতৰণ কৰি আছে কাৰণ তেওঁৰ বন্ধু এজন পথ দুৰ্ঘটনাত মৃত্যু হৈছিল আৰু যাতে আনৰ এনে নহয় তাৰ বাবে বিনামূলীয়াকৈ হেলমেট বিতৰণ কৰি আছে দহ নম্বৰ তথা অন্তিমটো হৈছে বন্ধুসকল মাঘ বিহু আহি আছে নহয়নে গতিকে মাঘ বিহুৰ মেজিৰ জুইকুৰাত কোন চাৰিটা বস্তু অৰ্পণ কৰিলে মনৰ সকলো আশা পূৰণ হয় কোন চাৰিটা বস্তুবোৰ আপুনি জানেনে জনাটো বহুত আৱশ্যক গতিকে জানিবলৈ চাই থাকক আৰু যদি আপুনি আজি প্ৰথম মোক দেখা পাইছে অৰ্থাৎ চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেন্তে এনেধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুসকল আমাৰ যেনেদৰে দিন আৰু ৰাতি হয় ঠিক তেনেদৰে দেৱতাসকলৰো ছমা দিন আৰু ছমা ৰাতি হয় হিন্দু শাস্ত্ৰ অনুসৰি মাঘ বিহুৰ পিছৰ পৰাই দেৱতাসকলৰ দিন আৰম্ভ হয় সেইবাবে মাঘ বিহুৰ পবিত্ৰ মেজি জুইকুৰাত চাৰিটা বস্তু অৰ্পণ কৰি প্ৰাৰ্থনা কৰিলে মনৰ সকলো আশা পূৰণ হয় সেই চাৰিটা বস্তু হ'ল প্ৰথমটো হৈছে ঘৰত বনোৱা প্ৰথম পিঠাখন মেজি জুইকুৰাত অগ্নিদেৱতাৰ নামত অৰ্পণ কৰি প্ৰাৰ্থনা কৰিব দ্বিতীয়টো হৈছে মেজি জুইকুৰাত এডোখৰ আম গছৰ খৰি দিব যিয়ে পবিত্ৰ যজ্ঞলৈ ৰূপান্তৰ কৰে তৃতীয়টো হৈছে মেজি জুইকুৰাত অগ্নিদেৱতাৰ নামত বিশুদ্ধ গৰুৰ ঘিউ দিব আৰু চতুৰ্থটো হৈছে মেজি জুইকুৰাত কলাতিল এচামুচ অৰ্পণ কৰিব আৰু প্ৰাৰ্থনা কৰি মনৰ সকলো কথা ব্যক্ত কৰিব
বন্ধু অকল এই সকলোবোৰ সম্পূৰ্ণ শ্ৰদ্ধা ভক্তিৰ বিশ্বাসৰে কৰিব কাৰণ আপোনালোকে নিশ্চয় জানে মানিলে ধান না মানিলে পটান বুলি বন্ধু অকল প্ৰত্যেক বৰৰ দৰে এইবাৰ আপোনালোকৰ বাবে এটি প্ৰশ্ন আগবঢ়ালো প্ৰশ্নটো হৈছে মানুহৰ মগজু ডাঙৰ হলে বুদ্ধিও বেছি হয় নেকি আপুনি কিভাৱে উত্তৰটো নিশ্চয় কমেন্ট কৰি জনাব ইয়াৰ শুদ্ধ উত্তৰটো পৰৱৰ্তী খণ্ডত ঘোষণা কৰা হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ